নমস্কাৰ বন্ধু বান্ধৱীসকল অন্যান্য দিনৰ দৰে আজি মই আপোনালোকৰ বাবে কেইটামান গুৰুত্বপূৰ্ণ জব নিউজ লৈ আপোনালোকৰ মাজত উপস্থিত হৈছোঁ বন্ধুসকল এই ভিডিঅ'টোত আমি আলোচনা কৰিম অসম স্বাস্থ্য বিভাগৰ ফালৰ পৰা বহুকেইটা পদ মুকলি হৈছে তাৰে ওপৰত লগতে আমি আলোচনা কৰিম লখিমপুৰ মেডিকেল কলেজৰ যি ছশটা পদ মুকলি হৈছিল তাৰ এডমিট কাৰ্ড মুকলি হৈছে তাৰ ওপৰত আলোচনা কৰিম লগতে আমি আলোচনা কৰিম অসম দুৰ্যোগ ব্যৱস্থাপনাত চাকৰি মুকলি হৈছে যাৰ বাবে এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকৰ এইচ এছ পাছ বিচাৰিছে লগতে আপোনালোকক আজিৰ দিনটোত মুকলি হোৱা প্ৰায় ছয়টা জব নিউজ একেলগে দিম চ' ভিডিঅ'টো শেষলৈকে চাব আজিৰ ভিডিঅ'টোৰ প্ৰথম প'ষ্টটো মুকলি হৈছে আপোনাৰ ইউ জি চি ৰিক্ৰুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টিৰ ফালৰ পৰা ট'টেল প'ষ্ট আছে আপোনাৰ এঘাৰটা আৰু প'ষ্টটোৰ নাম হৈছে আপোনাৰ ছিনিয়ৰ ষ্টেটিষ্টিকেল এচিষ্টেণ্ট এতিয়া চাব সবিশেষ এই প'ষ্টকেইটাৰ লাষ্ট ডে'ট হৈছে আপোনাৰ সোতৰ আগষ্ট দুহেজাৰ বিছ আৰু ট'টেল প'ষ্ট আছে আপোনাৰ এঘাৰটা ৰিজাৰ্ভেশ্যন হৈছে আনৰিজাৰ্ভৰ বাবে সাতটা ই ডাব্লিউ এছ কেটেগৰীৰ বাবে এটা পদ আছে আৰু অ' বি চিৰ বাবে দুটা আৰু এছ চিৰ বাবে এটা প'ষ্ট মুকলি হৈছে এতিয়া চাব ইয়াৰ বাবে ইডুকেশ্যনেল কোৱালিফিকেশ্যন ইয়াৰ বাবে আপোনালোকৰ ইডুকেশ্যনেল কোৱালিফিকেশ্যন পষ্ট গ্ৰেজুৱেট ডিগ্ৰী থাকিব লাগিব আৰু লগতে আপোনাৰ ষ্টেটিষ্টিক্স ইকনমিক্স আৰু যদি কমাৰ্চত আপোনালোকে গ্ৰেজুৱেশ্যন কৰিছে তেতিয়াহ'লে আপোনালোকৰ ষ্টেটিষ্টিক্স ছাবজেক্টটো কম্পালচাৰী থাকিব লাগিব তেতিয়াহে আপোনালোকে ইয়াৰ বাবে আবেদন কৰিব পাৰিব এতিয়া চাব এই পষ্টকেইটাৰ বাবে আপোনাৰ টু ইয়াৰ্ছ এক্সপেৰিয়েঞ্চ বিচাৰিছে আৰু লগতে আপোনাৰ চেলাৰীটো চাব চেলাৰী হ'ব আপোনাৰ পয়ত্ৰিছ হাজাৰ চাৰিশ টকাৰ পৰা এক লাখ বাৰ হাজাৰ চাৰিশ টকাৰ ভিতৰত আৰু এতিয়া চাব এজ লিমিটটো এই পষ্টবিলাকৰ বাবে এজ লিমিটটো থাৰ্টি ফাইভ ইয়াৰ্ছৰ ভিতৰত হ'ব লাগিব আৰু যিসকল এমপ্লয় হয় চেণ্ট্ৰেল গভমেণ্ট ষ্টেট গভমেণ্টৰ আৰু ইউনিভাৰ্চিটিৰ সিহঁতে পাঁচ বছৰ আৰু লগতে এছ চি এছ টি অ' বি চি পি ডাব্লিউ ডি সেণ্ডিডেটসকলেও পাঁচ বছৰ এজ ৰিলেক্সেচন পাব এতিয়া চাব এই প'ষ্টবিলাকৰ বাবে আবেদন কেনেকুৱা কৰিব ইয়াৰ বাবে আপোনালোকে অনলাইন আবেদন কৰিব লাগিব আপোনাৰ ইউ জি চিৰ অফিচিয়েল ৱেবচাইটতকৈ আৰু ইয়াৰ অনলাইন আৰম্ভ হ'ব আপোনাৰ ছয় জুলাই আৰু লাষ্ট ডেট হৈছে আপোনাৰ সোতৰ আগষ্ট আপোনালোকে অনলাইন আবেদন কৰি যিটো হাৰ্ড কপি পাব সেই হাৰ্ড কপিটো আপোনালোকে চেণ্ড কৰিব লাগিব চৌব্বিছ আঠ দুহেজাৰ বিছৰ ভিতৰত আৰু ইয়াৰ এড্ৰেছটো হৈছে আপোনাৰ ছেক্ৰেটাৰী ইউনিভাৰ্চিটি গ্ৰেণ্ড কমিশ্যন বাহাদুৰ নগৰ জাফাৰ মাৰ্গ নিউ দিল্লী আৰু ইয়াৰ পিনক'ডটো হৈছে ডাবল ওৱান ট্ৰিপল জিৰ' টু এতিয়া চাব স্বাস্থ্য বিভাগত মুকলি হোৱা পদবিলাকৰ ওপৰত আলোচনা কৰোঁ অসম চৰকাৰে স্বাস্থ্য বিভাগৰ চাকৰি মুকলি হৈছে আপোনাৰ ছশ নটা পদ মুকলি হৈছে ষ্টাফ নাৰ্ছ আৰু টেকনিছিয়ানৰ প'ষ্ট ষ্টাফ নাৰ্ছৰ বাবে আপোনাৰ এ এন এম বা জি এন এম নহ'লে বি এছ চি নাৰ্ছিং লাগিব আৰু টেকনিছিয়ানৰ প'ষ্টৰ বাবে আপোনালোকৰ টেকনিছিয়ানৰ চাৰ্টিফিকেট থাকিব লাগিব এই প'ষ্টকেইটাৰ বাবে আপোনালোকৰ এজ লিমিটটো বিচাৰিছে ওঠৰ বছৰৰ পৰা আঠত্ৰিছ বছৰৰ ভিতৰত হ'ব লাগিব আৰু আবেদন কৰিব হ'লে আপোনালোকে অনলাইন আবেদন কৰিব লাগিব ডি এম ইৰ অফিচিয়েল ৱেবছাইটতকৈ আৰু ইয়াৰ এড্ৰেছটো হৈছে ডি এম ই ডট আছাম ডট জি অ' বি ডট ইন আৰু ইয়াৰ লাষ্ট ডে'টটো হৈছে আপোনাৰ পোন্ধৰ জুলাই দুহেজাৰ বিছ আৰু ইয়াৰ অনলাইন আৰম্ভ হৈছে ত্ৰিছ জুন দুই হেজাৰ বিছৰ পৰা নেক্সট পট মুকলি হৈছে আপোনাৰ ডক্টৰ বি বৰুৱা কেঞ্চাৰ ইনষ্টিটিউট ৰিক্ৰুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টিৰ ফালৰ পৰা আৰু ট'টেল পচ আছে আপোনাৰ এশ ছয়টা আৰু লগতে আপোনালোকৰ ইডুকেশ্যনৰ কোৱালিফিকেশ্যনটো আপোনালোকে চাই ল'ব মানে বহুকেইটা প'ষ্ট আছে সকলো প'ষ্টৰ বাবে বেলেগ বেলেগ যদি মই সকলোবিলাক কথা এটা ভি ভিডিঅ'তে বনাওঁ তেতিয়াহ'লে ভিডিঅ'টো বহুত ডাঙৰ হৈ যাব চ' আপোনালোকে ডিছক্ৰিপশ্যনত লিংক পাব নহ'লে আপোনালোকে ভিজিট কৰিব পাৰে ডাব্লিউ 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 ডট এ টু জেট আছাম নিউজ ডট ইন তাত ভিজিট কৰি আপোনালোকে সবিশেষ চাই ল'ব যিটোত আপোনাৰ অৰ্হতা আছে সেইটোৰ বাবে আপোনালোকে আবেদন কৰিব পাৰিব এতিয়া চাব কেনেকৈ আবেদন কৰিব পাৰিব প্ৰথমতে চাব ইয়াৰ বাবে আবেদন কৰিব হ'লে আপোনালোকে এপ্লিকেশ্যন ফিজ দিব লাগিব জেনেৰেল আৰু অ' বি চি সকলে দিব লাগিব তিনিশ টকা এছ চি এছ টি ফিমেল কেণ্ডিডেট আৰু পাৰ্চন উইথ ডিচএবিলিটি এক্স ছাৰ্ভিচমেনে কোনো ধৰণৰ ফিজ দিব নালাগে আৰু পে'মেণ্ট মেথডটো আপোনাৰ ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড আৰু নেট বেংকিং হ'ব এতিয়া চাব আবেদন কেনেকৈ কৰিব ইয়াৰ বাবে আবেদন কৰিব হ'লে প্ৰথমতে আপোনালোকে অনলাইন আবেদন কৰিব লাগিব ছয় জুলাইৰ পৰা চৌব্বিছ জুলাইৰ চৌব্বিছ জুলাইৰ ভিতৰত আপোনালোকে টাটা মেম'ৰিয়েল চেণ্টাৰ অফিচিয়েল ৱেবচাইটত গৈ তাৰপিছত তাৰ হাৰ্ড কপিখন আপোনালোকে চেণ্ড কৰিব লাগিব আৰু লগতে আপোনালোকে চেণ্ড কৰিব লাগিব ৰিচেণ্ট পাছপৰ্ট চাইজৰ ফটোগ্ৰাফ আৰু এটা ষ্টেট কপি আপোনাৰ যি এজ প্ৰুফ চাৰ্টিফিকেট ইডুকেশ্যনৰ কোৱালিফিকেশ্যন এক্সপেৰিয়েঞ্চ চাৰ্টিফিকেট সকলোবিলাক আপোনালোকে চেণ্ড কৰিব লাগিব ইয়াৰ এড্ৰেছটো হৈছে আপোনাৰ ডক্টৰ ভূৱনেশ্বৰ বৰুৱা কেঞ্চাৰ ইনষ্টিটিউট গোপীনাথ নগৰ গুৱাহাটী অসম আৰু ইয়াৰ পিনক'ডটো হৈছে আপোনাৰ সাত আঠ এক শূন্য এক ছয় আৰু ইয়াৰ লাষ্ট ডেটটো হৈছে আপোনাৰ সাত আগষ্ট দুহেজাৰ বিছ নেক্সট খবৰটো আহিছে আপোনাৰ অসম চৰকাৰ চাকৰি যি আপোনাৰ ডি এম ই ৰিকুৱেটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি লখিমপুৰ মেডিকেল কলেজৰ যি ছশটা পদ মুকলি হৈছিল প্ৰায় ছশটা পদ মুকলি হৈছিল তাৰে দুশ এটা যি নাৰ্ছৰ প'ষ্ট আছিল সেই প'ষ্টবিলাকৰ আপোনাৰ এডমিট কাৰ্ড মুকলি হৈছে ডিছক্ৰিপশ্যনত ইয়াৰ লিংক পাব লিংকত ক্লিক কৰি আপোনালোকে এডমিট কাৰ্ডসমূহ সাত জুলাইৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব আৰু লগতে এইকেইদিনৰ ভিতৰতে বাকীখিনি প'ষ্টৰ বাবে আপোনাৰ যি গ্ৰেড ফ'ৰৰ প'ষ্ট আছিল সেইখিনি প'ষ্টৰ বাবেও আপোনাৰ এডমিট কাৰ্ডসমূহ মুকলি হ'ব ছ' আপোনালোকে অফিচিয়েল ৱেবছাইটটো ভিজিট কৰি থাকিব নেক্সট পট মুকলি হৈছে আপোনাৰ অসম চৰকাৰৰ চাকৰি আৰু দুৰ্যোগ ব্যৱস্থাপনা প্ৰাদেশীকৰণৰ চাকৰি মুকলি হৈছে আৰু প'ষ্টটোৰ নাম হৈছে আপোনাৰ ইনফৰ্মেশ্যন এচিষ্টেণ্ট আৰু ইয়াৰ বাবে আপোনাৰ অৰ্হতা বিচাৰিছে আপোনালোকে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে ইয়াৰ বাবে আবেদন কৰিব পাৰিব এতিয়া চাব প'ষ্টটো মুকলি হৈছে আপোনাৰ ডিষ্ট্ৰিক্ট ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি সজাই ৰিকুৱাইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টিৰ ফালৰ পৰা আৰু ইয়াৰ লাষ্ট ডেট হৈছে আপোনাৰ দহ জুলাই দুহেজাৰ বিছ এতিয়া চাব পষ্টটোৰ নাম হৈছে আপোনাৰ ইনফৰমেশ্যন এচিষ্টেণ্ট আৰু দুটা প'ষ্ট আছে আৰু কণ্ট্ৰেকচুৱেল হ'ব এই প'ষ্ট দুটা আৰু এজ লিমিটটো আপোনাৰ মিনিমাম এইটিন ইয়াৰ্ছ হ'ব লাগিব আৰু লগতে আপোনাৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন আপোনালোকে এইচ এছ পাছ কৰিব লাগিব আৰু ইয়াৰ বাবে যদি আপোনালোকে আবেদন কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকৰ বায়'ডাটাখন আপোনালোকে চেণ্ড কৰিব পাৰে ডি ই অ' চি ডট সজাই এট দ্য ৰেট অফ জিমেইল ডট কম আৰু নহ'লে আপোনালোকে আবেদন নকৰিলেও আপোনালোকে দহ জুলাইত উপস্থিত হ'ব পাৰে ইয়াৰ ৱাক ইন ইণ্টাৰভিউ এটেণ্ড কৰিলেই হ'ল আবেদন নকৰিলে আপোনালোকে ইয়াৰ বাবে ৱাক ইন ইণ্টাৰভিউটো এটেণ্ড কৰিব পাৰিব বন্ধুসকল আজিৰ ভিডিঅ'টো এইখিনি আছিল যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো প্ৰেছ কৰি থ'ব তেতিয়াহে আপোনাৰ তাত নটিফিকেশ্যন যাব আৰু যদি আপোনালোকে সবিশেষ পৰিচাব বিচাৰিছে তেতিয়াহ'লে আমাৰ অফিচিয়েল ৱেবছাইট ভিজিট কৰিব পাৰে আমাৰ ৱেবচাইটটো হৈছে ডাব্লিউ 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 ডট এ টু জেড আছাম নিউজ ডট ইন আশা কৰোঁ আজিৰ দিনটো আপোনাৰ শুভ হওক ধন্যবাদ